ফোন কৰা নি ফোন কৰা নি কি হৈছে তাত অলপ খোলা টাইপ আছিলে তুমি চাই থাকা দেখা আহি চফা কৰি থাকোঁতে এটা প্ৰকাণ্ড অজগৰ সাপ এটা দেখি পালে। তো ল'ৰাকেইটাই বহুত কষ্টৰে তললৈ নমাই আনিলে। আগতো পাইছে এনেকুৱা সাপ, অজগৰ সাপ, কিন্তু তলত নমাই দিয়াৰ পাছত ফৰেষ্টৰক ফোন কৰাত আপোনাৰ এক ডেৰ ঘণ্টালৈকে ফৰেষ্টৰ কোনো ধৰণৰ অহা নাই। ইয়াত যথেষ্ট গাড়ী জাম লাগি গৈছে, মানুহো আহি গৈছে, ইয়াত ভিৰ হৈ গৈছে। তাৰপিছত যেতিয়া ফৰেষ্টৰে আহি দেখি পালে, তো ফৰেষ্টৰ বোলো সঁজুলি নাই ল'বলৈ, সাপটো নিজে ধৰিব নোৱাৰে। এনেকুৱা ফৰেষ্টৰ থাকে নেকি? ইয়াৰ লোকেল ল'ৰাকেইটা ধৰিলে, মন্ত্ৰী যাওঁতে সোমাই গৈছে, ইয়াত ৰৈ পেলাই চাই গ'ল মানুহবিলাক দেখি পালে। অজগৰ সাপ আছে ওলাইছিলে আমাৰ এজন হেৰি বাৰীত চপা কৰোঁতে যেন পালে, প্ৰায় যেন 25-30 কেজিমান হ'ব। চপা কৰোঁতে যেন মানে গচকিয়ে দিছিলে, তাৰপিছত আমি গোটেই ল'ৰাকেইটা গৈ মেলি ধৰি মেলি আনি এতিয়া যেন আমি চমজাই দিম ফৰেষ্টৰ খবৰ দিয়া হৈছে, আহিছে মানুহ, আহিছে মন্ত্ৰী, আহিছিলে মন্ত্ৰী, আহি চাই গ'ল।